চাহ দিলে নহ'ব চেনি দিবও লাগিব চাহ দিলে নহব চেনি দিব কথা দিলে নহ'ব মৰম দিবও লাগিব মৰম দিব সঁচাকে চাহ দিলেও নহ'ব লগত চেনি দিব লাগিবই ঠিক তেনেকে কথা দিলে নহ'ব মৰমো দিব লাগিব ৰিলচটো চালেনে আপুনি হয় এইগৰাকী অঞ্জুমণি বৰা বাইদেউ বিজেপি বুথৰ সম্পাদিকা সকলো কাম চম্ভালি যায় বাইদেৱে কি প্ৰেমিক কি ৰিলচ কি স্বামী কি পৰিয়াল সকলো চম্ভালে বাইদেৱে দুটা সন্তানেৰে বাইদেউৰ এখন সুখৰ সংসাৰ স্বামী চন্দন বৰাই হাজিৰা কৰি পত্নীৰ মৰমত পত্নীক দিছিল এটা স্মাৰ্টফোনখিনি পত্নীয়েও স্মাৰ্টফোন পাই ৰিলচ বনোৱাত লাগি গ'ল এয়া অঞ্জুমণি বৰাৰ অন্য এক প্ৰতিভা সিমানখিনিলৈ ঠিকেই আছিল চন্দন বৰায়ো হাজিৰা কৰি পত্নীৰ মৰমত স্মাৰ্টফোড কিনি দিছিল সকলোৱে দিয়ে পত্নীৰ মৰম এক সুকীয়া মাদকতা দুটাকৈ সন্তানেৰে এখন সুখৰ সংসাৰ চলিছিল চন্দন বৰাৰ মাজতে কণা লাগিল কণা লাগিল মানে অমিত শ্বাহে কণা লগালে আচ্ছা কি কণা লাগিল কৈ আছো শুনক

সেইদিনা আছিল অমিত শ্বাহৰ মিটিং গোগামুখত অমিত শ্বাহৰ মিটিঙলৈ মানুহ অনাৰ দায়িত্ব আছিল এইগৰাকী বিজেপিৰ বুথ সম্পাদিকাৰ অঞ্জুমণি বৰাও লাগি গৈছিল মানুহ অনা কামত আনহাতে মানুহ আনিছিল অন্য ঠাইৰ পৰা গাড়ীৰে ভাড়া কৰি সেই সময়তেই লাগিল লেথা এগৰাকী গাড়ীৰ ড্ৰাইভাৰ নামটাৰ জান্তু চুতীয়া সেইগৰাকী জানটো চুতীয়াৰ সৈতে প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছিল বিজেপিৰ বুথ সম্পাদিকা অঞ্জুমণি বৰাৰ তাৰ পিছেৰে পৰা ৰাতি কম্বলৰ তলত গোপনে কথা পাতি থাকে তেওঁ তাৰমানে ৰাতি এটা বজাত তেওঁ লোকৰ বেলেগ মানুহ এজনৰ লগত টেংকাৰটোৰ তলত কথা পাতি আছিলে বাবু আপুনি থানা ঠাই পানী পিয়া মানুহজন মানে চন্দন বৰা ক'ৰবাত ওলাই গলেই অঞ্জুমণি বৰা লাগি যায় জানটো চুতীয়াৰ সৈতে ফোনত কথা পাতিবলৈ সেইদিনাখন দিন বেয়া আছিল অঞ্জুমণি বৰাৰ ৰাতি কম্বলৰ তলত গোপনে কথা পাতি থাকোতে শুনা পালে স্বামীয়ে লগে লগে স্বামীয়ে কথাটো গম পাই দুচৰমান লগাই দিলে বেয়া লাগিল মৰম চেনেহো কৰিলে মানুহজনী মই আকৌ মৰম চেনেহ কৰিম বুলি ৰাতিপুৱা থাকিলো তাৰ পিছতো নাই নৰখিল গুচি গ'ল এখন সুখৰ সংসাৰ ভাঙি থৈ মৰমৰ স্বামী দুগৰাকীকৈ সন্তান এৰি থৈ ড্ৰাইভাৰ চান্তু চুতীয়াৰ লগত গুচি গ'ল এতিয়া স্বামীৰ ওজৰ আপত্তি একো নাই পুনৰবাৰ ঘূৰি আহিলে আকৌ গ্ৰহণ কৰিব স্বামীয়ে এয়াই মৰম পত্নীৰ মৰম বুজি হাজিৰা কৰি হ'লেও স্মাৰ্টফোন কিনি দিলে ঠিকেই কিন্তু সেই মৰমক লাঠ মাৰি গুচি গ'ল ৰিলচ বনাই পনাই চাহ দিলে নহ'ব চেনি দিব লাগিব বুলি কৈ কৰিলে মই যি কৰিলে মই একো মোৰ যোৱাৰ প্ৰতি কোনো নাই মোৰ ল'ৰাক এটা সংস্থাপনৰ কাৰণে ল'ৰা ডাঙৰীয়াকৈ ল'ব কাৰণে মোৰ মানুহজনী আকৌ মই আহিলে মই আকৌ গ্ৰহণ কৰি লওঁ কাজিয়া পাছত তেওঁৰ লগত আজি চৈধ্য বছৰ বিয়া সংসাৰ হল তেওঁলোকৰ কাজিয়া পাছলৈ কোনো কথা নাই তেওঁলোকে তেওঁ তেওঁ যোনদিনা গৈছিল তেওঁ আগদিনাখন আগদিনাখন তাৰমানে তেওঁ ৰাতি এটা বজাত মই ৰাতিপুৱা মই আঠিবা গ'লো ৰাইজৰ লগ হুচৰি গাবলৈ পাছবেলা গ'লোঁ ডেকা পাতি লগত ৰাতি গ'লোঁ মন্দিৰৰ পৰা ৰছী বন্দী গাওঁতে ৰাতি এটা বজাত মই ঘৰলৈ আহিলোঁ ঘৰলৈ অহাৰ পিছত তেওঁ ভাত পানী খাই তেওঁ খোলে মই শুনো তেওঁ ডাঙৰ ল'ৰা তেওঁ খোলে সৰু ল'ৰা মই ওলোলোঁ খোৱা অৱস্থাত তেওঁ তাৰমানে ৰাতি এটা বজাত তেওঁ লোকৰ বেলেগ মানুহ এজনৰ লগত টেংকেটৰ তলত কথা পাতি আছিলে মোৰ মোবাইলত তাত মই অকস্মা সাৰ পাই দেখোঁ যে বনাই কথা পাতি আছে তাকে কোন বুলি কওঁতে তেওঁ পিছে এই দাদা এজনৰ লগত কথা পাতি আছিলোঁ দাদাৰ লগত কথা পাতি কোন বুলি কওঁতে এই মানুহজনে মোক কৈছে এই বৌ মাইকী তোৰ মাইকে কেল ডাৰ্ভ আছে মোৰ মাইকী কথা পাতিলে মোৰ মাইকীকে কথা পাতি তাত কেল মাজত সোমাইছে তেওঁ মানে অৱস্থা অৱস্থা মানে এই মানুহজনক বেয়া জানটো যেতিয়া মোক বেয়া ব্যৱহাৰ কৰিলে ব্যৱহাৰ কৰা দেখি মই কলো যে তোৰ ইমান ৰাতি বাৰটা বজাত তোমাক চিনাই গৈছে মোৰ মাইকে মোৰ কথা পাতি মোবাইল দিলে মৰিলে কাইলৈ পালে তোৰ মানুহজনীয়ে মই কি কৰিব দৰকাৰ মই তোক শুট কৰি দিম দে আমি তোৰ শ্বুট কৰি দিম তই মোক একো কৰিব ন আন ভাল ক'ব না মোক নাথাকে মই আৰ্মিৰ মানুহ কৰি দিম তাৰ মৈ খালোঁ চুপা মানে ধৰিলোঁ ধৰি পেলাই জোহাত মাৰিলোঁ মা দেখি পেলাই তেওঁৰ লগে লগে বহুত কষ্ট পালোঁ বুলি কৈ মানে কান্দি লয়ে কানি মই আকৌ তেওঁক মৰম চেনেহ কৰি মেলি ৰাতিপুৱা থাকিলোঁ ৰাতিপুৱা তেওঁক মেডিকেল চাগে খাই মেলি দুদিন থাকিল তিনিদিনমান থাকিলে থাকে তাত ছেকেণ্ড দিনাখন তেওঁ গুচি গ'ল প্ৰতিদিন লাইভ